বন্ধুসকল, আজি আৰু এটা ছাগলীৰ ভিডিঅ' লৈ আহিছোঁ। আৰু এইটো ছাগলী জানেই, আগৰ ভিডিঅ'ত বেচিম বুলি মই ভিডিঅ'টো দিছিলোঁ। আৰু এই ভিডিঅ'টো এই ছাগলীজনী মানে লৈছে তিনিচুকীয়া মাখুম দাদা এজনে লৈছে। তাক মানে ডেলিভাৰী দিবলৈ গৈ আছোঁ। মানে ডেলিভাৰী কেনেকৈ দিম, মানে আমি এইমাত্ৰ আহিলোঁ মানে নগাঁৱৰ পৰা মানে ডাইৰেক্ট চুপাৰ আছে তিনিচুকীয়া মাখুমলৈকে। আৰু ৰাতি 10টা বজাত উঠাম, ৰাতিপুৱা 5টা-6টা বজাত মানে দাদা পাই যাব, তিনিচুকীয়া মাখুমলৈকে পাই যাব। তিনিচুকীয়া শদিয়াতো আগতে মাল দিছোঁ, তিনিচুকীয়া ডিব্ৰুগড়ো দিছোঁ। ঠিক আছে, এই ছাগলীজনী আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাওক, কেনেকৈ গাড়ীত উঠাওঁ আৰু কোনটো গাড়ীত উঠাওঁ মই চব কথা ক'ম। আৰু ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক। ঠিক আছে বন্ধুসকল, আৰু মাত্ৰ মানে নগাঁও এয়া ট্ৰেফিক পুলিচাৰে গাড়ী লৈ যাব নিদিয়ে, সেইকাৰণে অলপখিনি জেগা আমি খোজকাঢ়ি লৈ গৈ আছোঁ। আৰু ছাগলীটো মই লৈ ৰাখিছোঁ খোজকাঢ়ি লৈ। লগতে সৰু ল'ৰা এটা আছে, মোৰ ভাগিন, সেইজনে মানে কেমেৰাটো ধৰিছে। ঠিক আছে বন্ধুসকল, এতিয়া মানে আমি আহি গ'লোঁ সোনকালে, 7:30 বজাত পাই গ'লোঁ। কিন্তু গাড়ী আহিব ৰাতি 10টা বজাত। তেনেহ'লে 10টা বজাত গাড়ী উঠাই দি কেনেকৈ উঠাওঁ, কি কৰোঁ নকৰোঁ, মই চব ভিডিঅ'টো লাষ্টলৈকে আপোনালোকে চাওক। লাষ্টলৈকে চালে আপোনালোকে গম পাব। আৰু কোনটো গাড়ীত উঠাওঁ, তিনিচুকীয়া, ডিব্ৰুগড়, মাখুম, শদিয়া, সেইবিলাক জেগা যদি আপোনালোকে ছাগলী বা কিবা যিকোনো বস্তু পঠাব বিচাৰে, কেনেকৈ পঠাব পাৰিব, ভিডিঅ'টো লাষ্টলৈকে চালে আপোনালোকে গম পাই যাব। ঠিক আছে বন্ধুসকল, আৰু মোৰ তাত এতিয়া বেচিব লগা বেলেগ ছাগলী নাই, সেইটো কাৰণে মোৰ মোবাইল নম্বৰটো দিয়া নাই। মানে আপোনালোকে বহুতে মেছেজ কৰে, বহুত দাদাহঁতে মেছেজ কৰে, মই চাওঁ মেছেজকেইটা, যে আপোনাৰ মোবাইল নম্বৰটো দি দিব আৰু মোবাইল নম্বৰটো দি দিব। মোবাইল নম্বৰটো দিলে কি হয় জানে, মানে কি হয়, ফোন আহি থাকে। আৰু এতিয়া বেচিব লগা বেলেগ ছাগলী নাই, সেইটো কাৰণে মোবাইল নম্বৰ দিয়া নাই। আৰু অলপ খোজকাঢ়ি গ'লে মানে জেগাকণ পাই যাম, অলপখিনি বাকী আছে। আৰু এইজনী ছাগলী কিমানত বেচিছোঁ জানেনে? এইজনী ছাগলী আমি 10,000 টকাত বেচিছোঁ, আৰু গাড়ী ভাড়াটো মই দি দিম। গাড়ী ভাড়াটো ইয়াৰ পৰা 800 টকা লয়, আৰু আমাৰ ঘৰৰ পৰা নিলোঁ 1200 টকা মোৰ ফালৰ পৰা গ'ল, 15,000 দাদা দিলে। ঠিক আছে বন্ধুসকল, এই কাউণ্টাৰত আহি গ'লোঁ। কাউণ্টাৰত আহি ছাগলীজনী এতিয়া বান্ধি মই ভাবিলোঁ যে আৰু এটা অলপখিনি সৰু এটা ভিডিঅ' কৰি ল'লোঁ। আৰু আপোনালোকে এনেকুৱা ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু মই গাড়ী অহাটো অলপ দেৰি হৈ আছে, মানে সেইটো কাৰণে ছাগলীজনী ইয়াত বান্ধি অলপখিনি মই ভাবিলোঁ যে ভিডিঅ' এটা কৰি লওঁ। কাউণ্টাৰত ৰাখিছোঁ, আৰু এইটো নগাঁও মেইন টাউনত হয়। মানে তাত গাড়ী আহিব আপোনাৰ 9:30 এটা আহিব, 10টা বজাত এটা আহিব। আৰু এই ছাগলীজনী মানে মালিকজনে কোৱা মতে মানে গাভিনী হৈ আছে। আৰু দাদাকো মই চিঞৰ দিয়া নাই গাভিনী বুলি, মই গাভিনী নোহোৱাকৈ বেচিছোঁ। কিন্তু যেতিয়া নিব তেতিয়া মই কৈছোঁ যে এইটো গাভিনী হ'বও পাৰে। ঠিক আছে বন্ধুসকল, আৰু সেইটো ভাবি মই আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে ছাবস্ক্ৰাইব কৰি দিব। আৰু গাড়ীটো অহা অলপ দেৰি হ'ব, সেইকাৰণে ভিডিঅ'টো সময়